নমস্কাৰ। সাংস্কৃতিক ৰাজধানী যোৰহাটৰ পৰা মই নীলাঞ্জনা পাচনিয়ে সকলোকে প্ৰীতি সম্ভাষণ জনালোঁ। কৰ্ণাটকৰ মহীশূৰৰ পৰা অসমীয়া ভাষা সাহিত্য চৰ্চাৰ মঞ্চ পোহৰ জোনাকীলৈ শুভ কামনা জনাই পাঠ কৰিবলৈ লৈছোঁ মোৰ এটি স্বৰচিত কবিতা। কবিতাৰ শিৰোনাম হেৰুৱালো বাটৰ আঁত। মাত এটাৰ সন্ধানত আগবাঢ়ি গ'লো বহুদূৰ। সৰা ফুল বুটলি বুটলি শুকান পাতৰ আস্তৰণ ভাঙি। নাজানো কোন মোৰ আগত কোন মোৰ পিছত। তৰা ফুল সিঁচা পাতটিত মন্ত্ৰমুগ্ধ হৈ খোজ ল'লো ছাঁ পোহৰৰ খেলা খেলি। মাত এটাৰ পম খেদি অবিৰত যাত্ৰা মোৰ। কাষলৈ আহিও দূৰলৈ গুচি যোৱা বাট। পুৱাৰ বতাহজাকত কাণ ওনাইছোঁ। আবেলি নৈৰ ঘাটত নীৰলে বহিছোঁ। নিজান হাবিখনৰ ঔতলীয়া বাটটোত সন্তৰ্পণে কাণ ওনাইছোঁ। কাদম্বৰীৰ আঁৰৰ জোনটোক চাই আশাৰ চাকি জ্বলাই গৈ থকাৰ সুখ অনন্য, যিদৰে বাস্তৱতকৈ সপোন আৰু কল্পনা অধিক মোহনীয়। আন্ধাৰত ৰঙা গোলাপৰ পাহিত যন্ত্ৰণাৰ বিষ সনা কাঁইট। তথাপি আলফুলে খোপাত গুজি লওঁ ক্ষত বিক্ষত হৃদয়খন সামৰি। মৌনতাৰ পাহাৰখনেৰে সহবাস কৰি আত্মসত্তাক বিচাৰি পালোঁ। পুতলা নাচৰ অদৃশ্য জৰীডাল ক'ত জানো হেৰুৱালোঁ। এতিয়া মই আত্মমগন, নাই কোনো সংশয়, যদিওবা হেৰুৱালোঁ আকাংক্ষিত জোনাকী বাটৰ জোঁট লগা আঁত। ধন্যবাদ।